সদৌ অসম ছাত্র সন্থাৰ কেন্দ্ৰীয় শহীদ দিৱস এইবেলি নলবাৰী জিলাৰ ঐতিহ্যমণ্ডিত বালিকৰীয়া বাসুদেৱ বিদ্যাপীঠ খেলপথাৰত অনুষ্ঠিত কৰা হ'ব। নলবাৰী জিলা ছাত্র সন্থাৰ উদ্যোগত নলবাৰী আঞ্চলিক ছাত্র সন্থা আৰু নলবাৰী জিলাৰ সহযোগত কেন্দ্ৰীয় শহীদ দিৱসৰ যাৱতীয় প্ৰস্তুতি সম্পূৰ্ণ হৈ উঠিছে। ইতিমধ্যে নলবাৰী চহৰৰ পৰা বালিকৰীয়া বাসুদেৱ দেৱালয়লৈ যোৱা পথৰ দুয়োকাষে শহীদ দিৱসৰ আমন্ত্ৰিত বিশিষ্ট অতিথি, প্ৰতিখন জিলাৰ ছাত্ৰ সন্থাৰ প্ৰতিনিধি আৰু ৰাইজক আদৰিবলৈ ভালেকেইখন তোৰণেৰে আদৰণি জনোৱাৰ বাবে সজাই পৰাই তোলা হৈছে। ৰাতিপুৱা জিলাখনত প্ৰায় 2 শতাধিক ছাত্ৰ ছাত্ৰী আৰু পুৰুষ মহিলাৰ এটি বিশাল দলৰ দেশপ্ৰেমমূলক গীতেৰে কেন্দ্ৰীয় শহীদ দিৱসৰ কাৰ্যসূচী শুভাৰম্ভ কৰা হ'ব। উক্ত দিনা ৰাতিপুৱা 10 বজাত সদৌ অসম ছাত্ৰ সন্থাৰ পতাকা উত্তোলন কৰিব আছুৰ সভাপতি দীপাংকৰ কুমাৰ নাথে। 10:15 শ্বহীদ তৰ্পণ কৰিব সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাই। 10:30 শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিব আছুৰ মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্যই। ইয়াৰ পিছতেই শ্বহীদ পৰিয়ালৰ সদস্যসকলে শ্বহীদৰ স্মৃতিত গছপুলি ৰোপণ কৰিব। দিনৰ 11:15 সৰ্বদম প্ৰাৰ্থনা অনুষ্ঠিত হোৱাৰ পিছত মুকলি সভা আৰু শ্বহীদ পৰিয়ালক সম্বৰ্ধনা অনুষ্ঠান অনুষ্ঠিত হ'ব। আছুৰ সভাপতি দীপাংকৰ কুমাৰ নাথৰ সভাপতিত্বত অনুষ্ঠিত হ'ব লগা সভাত বিশেষ আমন্ত্ৰিত অতিথি হিচাপে অংশগ্ৰহণ কৰিব কুমাৰ ভাস্কৰ বৰ্মা সংস্কৃত আৰু পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ উপাচাৰ্য ডক্টৰ দীপক কুমাৰ শৰ্মা। অনুষ্ঠানত মুখ্য অতিথি হিচাপে উপস্থিত থাকিব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য। বিশিষ্ট অতিথি হিচাপে আছুৰ সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱাৰ উপৰি সন্মানীয় অতিথি হিচাপে আছুৰ উপদেষ্টা প্ৰকাশ চন্দ্ৰ দাস আৰু উদ্দীপ্ত জ্যোতি গগৈ, জিলা ছাত্ৰ সন্থাৰ সভাপতি গুণজ্যোতি পাঠক আৰু সাধাৰণ সম্পাদক অক্ষয় ডেকা উপস্থিত থকা সংবাদমেলত সম্বৰ্ধনা সমিতিৰ সম্পাদক ভৱজিৎ বেজবৰুৱাই প্ৰকাশ কৰা অনুসৰি সিদিনা শ্বহীদ দিৱসস্থলীত থলুৱা লোক সংস্কৃতিৰ অংগ নাগাৰা নাম সমাৰোহ আৰু আয়তীৰ নাম অনুষ্ঠিত হোৱাৰ উপৰি বিশিষ্ট নাগাৰা নামৰ শিল্পী মহেশ ডেকা আৰু সন্দীপ আটোৱাৰী নাগাৰা নাম পৰিৱেশন কৰিব। ইয়াৰ উপৰি সন্ধিয়া 860 শ্বহীদৰ সজল স্মৃতিত একগছিকৈ বন্তি প্ৰজ্বলন কৰা হ'ব। অসমৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামত 860 অধিক বীৰ শ্বহীদে প্ৰাণ আহুতি দিছিল। তাৰ প্ৰথমগৰাকী শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰ আৰু তেখেতৰ মৃত্যু দিৱসত সদৌ অসম ছাত্ৰ সন্থাই 10 ডিচেম্বৰ প্ৰতি বছৰে শ্বহীদ দিৱস কাৰ্যসূচী ৰূপায়ণ কৰি আহিছে। এইবাৰ সদৌ অসম ছাত্ৰ সন্থাৰ কেন্দ্ৰীয় শ্বহীদ দিৱস সদৌ নলবাৰী জিলা ছাত্ৰ সন্থাৰ উদ্যোগত নলবাৰী আঞ্চলিক ছাত্ৰ সন্থা বালিকৰীয়াবাসী ৰাইজ তথা নলবাৰীবাসী ৰাইজৰ সহযোগত বালিকৰীয়া বাসুদেৱ বিদ্যাপীঠ খেলপথাৰত গাম্ভীৰ্যপূৰ্ণৰে অনুষ্ঠিত কৰাৰ আমি চিন্তা চৰ্চা কৰিছোঁ, প্ৰস্তুতি চলাই থকা হৈছে। ইয়াত ৰাতিপুৱাৰ প্ৰথম কাৰ্যসূচী হৈছে পতাকা উত্তোলন। এই পতাকা উত্তোলন কাৰ্যসূচী ৰূপায়ণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি মাননীয় দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়াই। ইয়াৰ পিছত শ্বহীদ তৰ্পণ কাৰ্যসূচী, শ্বহীদসকলক সন্মান জনাই যি অসমৰ অস্তিত্ব ৰক্ষাৰ নামত প্ৰাণ আহুতি বীৰসকলক সন্মান জনাই শ্বহীদ তৰ্পণ কাৰ্যসূচী ৰূপায়ণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সাধাৰণ সম্পাদক শংকৰজ্যোতি বৰুৱা ডাঙৰীয়াই। ইয়াৰ পিছত শ্বহীদ খৰ্গেশ্বৰ তালুকদাৰৰ প্ৰতিমূৰ্তিত প্ৰতিচ্ছবিত মাল্যাৰ্পণ কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় মুখ্য উপদেষ্টা ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়াই। ইয়াৰ পিছত শ্বহীদ পৰিয়ালসকলক, নলবাৰী জিলাত 37 শ্বহীদ পৰিয়াল আছে আৰু তেওঁলোকক আমি সম্বৰ্ধনা জনাব। তাৰপিছত মুকলি সভা, যি মুকলি সভাত সভাপতিত্ব কৰিব সদৌ অসম ছাত্ৰ সন্থাৰ সন্মানীয় সভাপতি দীপাংকৰ কুমাৰ নাথ ডাঙৰীয়া। মুখ্য অতিথি হিচাপে উপস্থিত হ'ব ডক্টৰ সমুজ্জ্বল কুমাৰ ভট্টাচাৰ্য ডাঙৰীয়া। অতিথি বিশিষ্ট অতিথি হিচাপে উপস্থিত হ'ব ডক্টৰ শংকৰজ্যোতি বৰুৱা ডাঙৰীয়া। আৰু ইয়াত নলবাৰীৰ একমাত্ৰ বিশ্ববিদ্যালয় কুমাৰ ভাস্কৰ বৰ্মাৰ সংস্কৃত অধ্যয় পুৰাতন অধ্যয়ন বিশ্ববিদ্যালয়ৰ সন্মানীয় উপাচাৰ্য ডক্টৰ দীপক কুমাৰ শৰ্মা ছাৰ বিশিষ্ট অতিথি হিচাপে, আমন্ত্ৰিত অতিথি হিচাপে আমাৰ ইয়াত উপস্থিত থাকিব। আৰু ইয়াত বিভিন্ন বিষয়, অসমৰ অস্তিত্ব ৰক্ষাৰ সংগ্ৰামৰ যিসকল বীৰে তেওঁলোকৰ যি গভীৰতাৰ চিন্তা চৰ্চাৰে প্ৰাণ আহুতি দিছিল, আজি অসমত কি পৰিৱেশ হৈ আছে, যি অসমৰ খিলঞ্জীয়াৰ অসম হৈ আছে নে কি হৈছে, আজি প্ৰব্ৰজনেই প্ৰব্ৰজন ভৰি আছে, সেই বিষয়ে এতিয়ালৈকে শ্বহীদসকল মানে শ্বহীদ হ'বৰ কিমান বছৰ হ'ল এতিয়ালৈকে সেই সকলো এতিয়ালৈকে সমাধান হোৱা নাই, এই বিষয়বিলাকো ইয়াত মিটিঙত আলোকপাত কৰা হ'ব। আৰু আলোকপাত কৰাৰ লগে লগে আমাৰ যি নামনি অসমৰ যি জনপ্ৰিয় নাগাৰা নাম, নাগাৰাৰ 15টিকৈ দলে ইয়াত নাগাৰা সমাৱেশ বা সভাৰোহ হ'ব। তাৰ লগে লগে গধূলি 855 বন্তি প্ৰজ্বলন কৰা হ'ব শ্বহীদসকলক সন্মান জনাই। আৰু আবেলিৰ ভাগত অসমৰ বিখ্যাত নাগাৰা শিল্পী সন্মানীয় মহেশ ডেকা ডাঙৰীয়া আৰু সন্দীপ আটোৱাৰী তেওঁলোকৰ দল দুটিয়ে ইয়াত নাগাৰা নাম পৰিৱেশন কৰিব। নলবাৰীৰ পৰা শংকৰ দাসৰ ৰিপৰ্ট, নিউজ 7।